বনিজৰ পৰা আহি গুৱাহাটীত আজমল ৰাজনৈতিক খবৰ লৈ দিশপুৰত আজমল ভূপেন বৰা আহিব এউডিএফলৈ ৰুবুল শেৰমান আলীৰয়ো দুৱাৰ খুলিলে আজমলে মাহেকে পক্ষেকে বনিজৰ পৰা দেখলৈ আহে বদৰুদ্দিন আজমল এইবাৰো আহিল বানপানীৰ খবৰ পাই মতামত আমি বহুত দুখী হৈছোঁ মই বাহিৰত আছিল আমাৰ হেডৰ পৰা ডেইলি ফুটেজ পঠাইছিল যে গুৱাহাটী মহানগৰীত দলীয় কৰ্মীৰ পৰা বানপানীৰ খবৰ পালে আজমলে আহিয়ে মুখ্যমন্ত্ৰী আহ্বানৰ প্ৰতি সঁহাৰি জনাই মছজিদত দোৱা আজমলৰ তাৰ পিছতে ৰাজ্য চৰকাৰক সমালোচনা প্ৰধানমন্ত্ৰী মোদীকো আহ্বান আজমলৰ হিন্দু মুছলমান মানুহে প্ৰাৰ্থনা কৰিব লাগে দোৱা কৰিব লাগে মছজিদত আমি আমাৰ কাম কৰি ইমান বিপদত মানুহ আছে আমি চবৰ কাৰণে আমি দোৱা কৰি আছোঁ চৰকাৰে নিজৰ কাম কৰিব লাগিব প্ৰাইম মিনিষ্টাৰ আবেদন কি আও হোম মিনিষ্টাৰ চাহাবছে কি আপলোক আসাম কে ফ্লাড আৰু ইৰেশ্যন কো নেশ্যনেল কেলেমিটি কে হিচাপে ডিক্লেয়াৰ কিজিয়ে জব তক কে নেশ্যনেল কেলেমিটি ডিক্লেয়াৰ নহি হোগা আসাম কা সমস্যা সমাধান নহি হোগা মছজিদত লগ পাই দুই পুৰণি সতীৰ্থক খানা খোৱাবলৈ লৈ আহিল আজমলে ঘোষণা করিলে দলৰ প্ৰাক্তন নেতা শেৰমান আলী রুবুল হক বাহাদুৰৰ বাবে খোলা এউডিএফৰ দুৱাৰ আমি বাহাদুৰক বহুত দিন পিছত জুমাৰ নামাজত পাইছোঁ ইও নামাজ পঢ়ি আছে মই বই নামাজ পঢ়িছোঁ এইফালে আসসালামু আলাইকুম বাহাদুৰ ভাই এইফালে কৰিছোঁ শেৰমান ভাই যে মই ক'লো বোলে চলক আমাৰ ইয়াত খানা খাব যে বিচাৰিব আহি যাব না আমাৰ দৰ্জা চবৰ খানা খোলা আছে শেষত আজমলে দিলে দিনটোৰ গুৰুত্বপূৰ্ণ ৰাজনৈতিক খবৰটো কংগ্ৰেছ শেষ অচিৰে এ আই ডি এফত যোগ দিব প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভূপেন বৰাও প্ৰেছত নাযায় মই দেখি আছোঁ প্ৰেছত মাতিবলৈ মুখ নাই কি মাতিব সব উল্টা পাল্টা কৰি বৰবাদ কৰি দিছে এতিয়া মই তাক এটা চান্স দিম নেকি ভূপেন বৰাও যদি আহে আমি একদিন আহিবই লাগিব যোৱাৰ কোনো ৰাস্তাই নাই এটা বিজেপিত যাব লাগিব তাকে এয়া আমাৰ ইয়াত আহিব মাহেকে পষেকে দেশলৈ আহিলেও আজমলে চল চাই কঠীয়া পাৰিব জানে সেয়া স্পষ্ট কৰিলে শুকুৰপাৰৰ আজমলৰ মন্তব্যই পিছে আজমলৰ প্ৰস্তাৱৰ প্ৰতি ৰুবুল হক শেৰমানে মানি লয় নে নলয় আজমলৰ মন্তব্যৰ বিৰুদ্ধে ভূপেন বৰাই কি মন্তব্য দিয়ে সেয়া হ'ব লক্ষণীয় ৰমেন কলিতা ৰিপৰ্ট প্ৰাগ নিউজ